I'm finally healing from you. হ্যালো হ্যালো মাল ঠিকই আছে হ্যাঁ এই আমাৰ আমি উপস্থিত হৈছোঁ এই বিশেষ এটা বিশেষ বিশেষ অনুষ্ঠানত উপস্থিত হৈছোঁ আমাৰ লগত বিশেষ এজন ব্যক্তি আছে আপোনালোকে চাই থাকক তেওঁ বহুতো মানিমুনি টেঙেচি গছৰ পৰা জঁপিয়াই বহুত ধৰণৰ ৱৰ্ল্ড ৰেকৰ্ড কৰিছিলে আজিও এই পাইপলাইনৰ পৰা জঁপিয়াই তেওঁ আত্মহত্যা কৰি অঁ চৰি আত্মহত্যা নকৰে তেওঁ জঁপিয়াব বোলে এয়া কোনো ধৰণৰ বিশেষ মানে তেওঁ নিজে নিজে মানে ইচ্ছুক কৰিছে ইচ্ছা মানে ইচ্ছুক কৰিছে ইচ্ছা কৰিছে একো নাই কৰিছে একো নাই আকৌ উঠা লাইভ টেলিকাষ্ট চলি আছে কোনো ধৰণৰ তেওঁ মানে প্ৰশিক্ষণ পাত্ৰ পূৰা মানে কোনো তেওঁ মানে জোৰ কৰা নাই তেওঁ নিজে ইচ্ছা কৰিছে তেওঁ নিজে জঁপিয়াব এতিয়া জঁপিয়াই দিয়া ভাইটি কিমান জঁপিয়াবা কিমান জঁপিয়াবা ভৰিখন ভাগিয়ে গ'ল নেকি একো নাই দাদা মনৰ অনুভৱটোকে সোধো দাদা আপোনাৰ মনৰ অনুভৱ কেনেকুৱা ও দাদা ও কোনে মাতে যে এজনে গলগে নেকি ঠিক নাই পগ বাহে দাদা তুই যদি আধা ঘন্টা কাৰণে প্ৰধানমন্ত্ৰী পাতি তই কি কৰিবি আধা ঘণ্টা কাৰণে প্ৰধানমন্ত্ৰী পাতিলে মই পেলাই গোটেই চন্দ্ৰলৈ গৈ পেলাই গোটেই মাটি তিনি পোৱা মানকে কিনিয়ে পেলাম তিনি পোৱা মানকে কিনিয়ে পেলাম পিছে তই কি কৰিবি প্ৰধানমন্ত্ৰী হ'লে পেচা কুকাৰ লাগিনি পেচা কুকাৰ পেচা কুকাৰ পেচা কুকাৰ দি আকৌ তই ভাত বনাবি নি প্ৰধানমন্ত্ৰীটো হৈ পেলাই দাদা আৰু কিনো কৰিবি হকিংছ কণ্ঠী ৰা হলোৱা হেতাই আৰু শ্ৰীপ আৰু নিদেমে পত্নী কাৰ কি পাগল তুইটো ৰজাই হুকুম দিছে এদুম চেদুম বাই কি হুকুম দিছে এদুম চেদুম বাই বাব মজা লাগিছে বাব ধুনীয়া খেল নাও এখন গোটেই পৃথিৱীখন ঘূৰি থকা নিচিনা লাগিছে পৃথিৱীখন ঘূৰি থকা নিচিনা লাগিছে বৰ ধুনীয়া খেল না দেই ভাল লাগিছে এখন দেই বৰ পৃথিৱী ঘূৰিবলৈ মন আজি ঘূৰাই দিছো ৰ ভাইটি চেলফি মাৰিছা পিছে বোলো কাৰ কাৰ নহয় নহয় কাৰ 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 কান্দি কিয় কিয় কথাটো কমেডি ভিডিঅ' কৰি লোৱা থাপ খাই কান্দি সঁচা আজিকে পৰি গ'ল বুলি কিয় কথাটো কি পটককে লাগিছিলে মাৰিয়ে দিলো একো নাই একো নাই গোটেইকেইটা পানী ফুটি অ কি মাটি ফুটি কপা ফুটি ফুটি যে বন ওলাইছে গোটেই ৰ নেযাবি ভগৱানৰ লীলা কৃষ্ণ কৃষ্ণ ক কৃষ্ণ বিষ্ণ হৰি নম নম বমা ইয়াত বৰ ডাঙৰ কথা এটা হল নহয় বৰ ডাঙৰ প্ৰব্লেম এটা হৈছে এই ইয়াত মাটি ফুটি বন ওলাই গোটেই বহুত ডাঙৰ একদম বিপদৰ সন্মুখীন হৈছো আপোনালোক সোনকালে আহকচোন বহুত ডাঙৰ কথা হৈছে সোনকালে আহক মই ধূপ চাকি আনিবলৈ পঠিয়াইছো আমাৰ ভাইটিয়ে সেৱা কৰি আছে সোনকালে আহক আপুনি সোনকালে আহক আমি এইখিনিতে বহিছো আহক আহক বৰ ডাঙৰ লিলি হৈছে অ বহুত ডাঙৰ কৃষ্ণ ঈশ্বৰ কিবা অ দেই কৃষ্ণ আহক পাগল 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 ফুটা ফুনা ফুনা
Oh, yeah, he will lose again. I'm going to break it. Wow, wow, a hawk moon collect is no, but I'm hardly well. Namaskar guys, video black say apnaloke kenekwa kaise aji eta specially video ta banalo okoman mane message ta dibole try korilu bohute ajikali mane andhobishwasho boli hoy bohut dhoronor mane misa mane bhua news uliya ase mane daini hotya ba dhori bohut dhoronor mane kibagibi news ulai ajikali andhobishwasho boli hoy so tare eta horu message dibole moy chesta korilu eto biggan projukti bidyar din so ajikali manubo okoman holoni hobo hol aru অন্ধবিশ্বাসবো মানুহে বাদ দিব হল সো এবিলাক অন্ধবিশ্বাস যাতে নাৰাখে আৰু ভিডিওটো জৰিয়তে অকমান কিবা এটা মেছেজ দিবলৈ হেতুৱে ট্ৰাই কৰিলো যদি ভিডিওবিলাক চাই ভাল পাইছে আপোনালোকে আমাৰ চেনেলটো সাবস্ক্রাইব লাইক আৰু শেয়ার কৰি দিব বহুতে শেয়ার কৰা নাই সোৱা নাই লাইক কৰা নাই সো অকমান কৰি দিব সাপোর্ট পালে ভাল লাগে সো নতুন নতুন ভিডিও আনি আছো আপোনালোকলে তেতিয়া লাগে বাই বাই সো আহি আছে নতুন নতুন ভিডিও দেই বাই বাই কৈ দে কিবা এটা হেপি বিহু এ বিহু নহয় এটা গৰু Lora ni te o kaso ni kori, monere o kisa. Lora ni legi.